नमस्कार बंधुसकल, स्वागत जानाइछो आपोनालोकक एसके जि वाइटी न्यूजर एटा नतुन भिडिओ लै। आरु केके सारक केनेकदरे चाइनीज मास्टर बनुवा हैछिल सेइ भिडिओटोत बहुत मानुहे कमेन्ट करे जे ए मेकआपटो कोने करिछिल आरु मु भिडिओटोतो उल्लेख करा नहल। आरु ए भिडिओटोत मु आपोनालोकक तार बिषये कबले उलाइछो, गतिके भिडिओटो शेषलैके चाइ थाकिब। बंधुसकल, केके सारक चाइनीज मास्टरलै रूपान्तर करिछिल पूर्ण शिल्पर सकलोबो सुनिपुन शिल्पी आरु जार मूल मानुजने हैछे दिगन्त माधव गोस्वामी। आरु तेओक आपोनालोके रामधेनुर जनप्रिय अनुष्ठान नाइट राइडार्सतो देखिबले पाइछे। यारों विभिन्न धरण शिल्पकर्म काम काज कर जार किस दृश्यांश मैं आपलोक इतना देखाम। आपल पूर्ण शिल्पर विषय सविशेष जानव विचार और सकोधरण काम काज चाह विचार तेल फेसबुक पेजर लिंक मैं तलब डिस्क्रिप्शन दीम आपलोर तक गई शिल्पकर्म समूह चाह पे। नगर मजरे एक सदा व्यस्त अंचल बेलतला। बेलतलाते आसार यू शिल्पालय। এই শিল্পালয়ত আমি বিভিন্ন শিল্পকৰ্মৰ কাম কাজ কৰি থাকোঁ। এই যে প্ৰতিকৃতি এটা আপোনালোকে দেখিবলৈ পাইছে, এইটো যে আপোনালোকে দেখিছে, এই প্ৰতিকৃতিটো হৈছে কাঞ্চনজংঘা ছবিখনত, জুবিন গাৰ্গৰ কাঞ্চনজংঘা ছবিখনত ত্ৰিদীপ লাহন সেই অভিনেতাগৰাকীৰ এটি ৰেপ্লিকা। ত্ৰিদীপ লাহন নে যিটো চৰিত্ৰ ৰূপায়ণ কৰিছিলে, সেই ৰূপায়ণ কৰা চৰিত্ৰটোক জুবিন গাৰ্গে অভিনয় কৰা চৰিত্ৰটিয়ে এখন কোঠাৰেৰে কাটি দুটুকুৰা কৰে। এই যদি কাটি দুফাল কৰি দিয়ে তেতিয়াহ'লে মাজত এটা দাগ ৰাখি আমি এনেদৰে কিছু কাৰিকৰী কৌশল খটুৱাই আমি এই কামখিনি আমি শেষ কৰিছিলোঁ। এনেকুৱা ধৰণৰ আৰু দৃশ্যসমূহ চাব বিচাৰে তেনেহ'লে পূৰ্ণশিল্প ফেচবুক পেজৰ লিংক মই তলত ডিছক্ৰিপশ্যনত দি থৈছোঁ, আপোনালোকে তাত গৈ চাব পাৰে। আজি ভিডিঅ'টোত ইমানেই। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু আমাৰ ইউটিউব চেনেল এছ কে জি ৱাইটি নিউজত যদি প্ৰথম বাঢ়িছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থ'ব। আজিলৈ ইমানেই, ধন্যবাদ। জয় অসম।